Hello friends, welcome back to my YouTube channel. এয়া চাওক মই মধুরি পাৰিছো আৰু মধুরি পৰা দেখি আপোনালোকে গম পাইছেই সাগে যে মই আজি আপোনালোকৰ কাৰণে কি লৈ আহিছো মধুরি ৰেচিপি এটা আপোনালোকৰ কাৰণে মই লৈ আহিছো আগতেও মই মোৰ চেনেলত মধুরি জেমৰ এটা ৰেচিপি দি থোৱা আছে আপোনালোকে যদি চাবলৈ ইচ্ছা কৰে তেতিয়া হলে মোৰ চেনেলত গৈ চাই লব পাৰিব মই আই বাটনত দি দিছো আৰু আজিৰ ৰেচিপিটো হৈছে গুৱাভা জুস অৰ্থাৎ মধুরি জুস খাবলৈ বহুত টেস্টি হয় আৰু লগতে হেলদিও হয় আৰু ইয়াত মই কোনো ধৰণৰ ফুড কালৰ এড কৰা নাই একেবাৰে নেচাৰেল হয় গতিকে দেৰি নকৰি আজিৰ ভিডিঅটো আমি আৰম্ভ কৰো বলক প্ৰথমতে মই যিখিনি মধুরি পাৰি লৈছিলো সেইখিনি মই ধুনীয়াকৈ ধুই চাফা কৰি লৈছো আৰু ধুনীয়াকৈ ধুই চাফা কৰি লোৱাৰ পাছত মই এইখিনি ধুনীয়াকৈ এটা এটাকৈ বাকলি গুচাই লম আৰু আপোনালোকৰ ওচৰত যদি বগা মধুৰি থাকে তেতিয়াহলে বগা মধুৰিৰ পৰাও বনাব পাৰিব তেতিয়া জুইচটো হোৱাইট কালৰ হ'ব এয়া মই এইখিনি গুচোৱাৰ পাছত মই সৰু সৰুকৈ কাটি ল'ম মধুৰিত বহু ধৰণৰ প্ৰপাৰ্টিজ পোৱা যায় বিশেষকৈ ইয়াত ভিটামিন চি পোৱা যায় ভিটামিন কে পোৱা যায় ভিটামিন বি ছিক্স পোৱা যায় আৰু প্ৰটিন পোৱা যায় গতিকে মধুৰি বহুত দৰকাৰী হয় খাব পাৰিলে বহুত ভাল এয়া চাওক মধুৰি মই এনেকৈ কাটি লোৱা হৈ গৈছে সৰু সৰুকৈ তাৰপাছত মই এটা গ্ৰাইণ্ডাৰত এইখিনি ধুনীয়াকৈ লৈ লৈছোঁ এয়া এনেকৈ লোৱাৰ পাছত মই এতিয়া ইয়াত এড কৰিম চেনি চেনি মই দুচামুচ লৈছোঁ আপোনালোকে বেছিকৈ মিঠা খাই ভাল পালে বেছিকৈ চেনি এড কৰিব আৰু এতিয়া মই ইয়াত এড কৰিছোঁ অকণমান পানী আৰু মধুৰিত অলপ মিঠা থাকেই সেয়েহে মই দুচামুচ দিছোঁ চেনি আৰু এয়া মোৰ গ্ৰাইণ্ড কৰি লোৱা হৈ গৈছে অলপ ডাঠ হোৱা নিচিনা লাগিছে সেয়েহে মই ইয়াত এড কৰিম অকণমান পানী পানীখিনি এড কৰাৰ পাছত মই এইখিনি আকৌ ভালকৈ মিক্স কৰি দিম আচলতে বেছি ডাঠো হ'ব নালাগে আৰু বেছি পনীয়াও হ'ব নালাগে কেনেকুৱা হ'ব লাগে মই কনচিষ্টেঞ্চিটো পাছত দেখাই দিম এয়া চাওক মই এখন চাকনি লৈছোঁ আৰু চাকনিখনত মই এইখিনি ধুনীয়াকৈ চেকি ল'ম এখন চামুচেৰে মই এনেকৈ লৰাই দিছোঁ তেতিয়া ৰসখিনি তলত পৰিব আৰু যিখিনি মধুৰি গুটি সেইখিনি ওপৰত থাকি যাব গুটিখিনি গ'লে বেয়া হয় খাবলৈ এয়া এনেকৈ মধুৰি গুটিখিনি ধুনীয়াকৈ ওলাই পৰিছে আমাৰ এইটো ষ্টেপ হৈ গৈছে এতিয়া এয়া চাওক এনেকুৱা হ'ব লাগিব কনচিষ্টেঞ্চিটো এতিয়া মই ইয়াত এড কৰিম অকণমান ক'লা নিমখ আৰু ক'লা নিমখ এড কৰিলে খাবলৈ টেষ্টটো বহুত বেছি ভাল হয় আপোনালোকে এইটো স্কিপ নকৰিব এনেকৈ মই আকৌ মিক্স কৰি দিম এতিয়া নেক্সট ষ্টেপটো লৈ যাওঁ বলক মই নেমু লৈছোঁ আৰু নেমুখিনি মই ধুনীয়াকৈ ৰস উলিয়াই ল'ম তাৰপাছত মই অকণমান ৰেড চিলি পাউডাৰ লৈছোঁ আৰু অকণমান ক'লা নিমখ লৈছোঁ আৰু এইখিনি মই ধুনীয়াকৈ মিক্স কৰি দিম আৰু এইখিনি মিক্স কৰি দিলে ইয়াৰ টেষ্টটো বহুত ধুনীয়া হয় মই কি কৰিম আপোনালোকক দেখাই আছোঁ এইখিনি এনেকৈ মিক্স কৰি দিব লাগিব তাৰপাছত মই যোনটো গ্লাছত জুইচখিনি ল'ম সেই গ্লাছটোত এনেকৈ যিখিনি নেমু ৰস উলিয়াই লৈছিলোঁ সেইখিনিত এনেকৈ ডিপ কৰি দিম ছাইডত লাগি যোৱাকৈ তাৰপাছত মই যিখিনি ক'লা নিমখ আৰু ৰেড চিলি পাউডাৰ লৈছোঁ সেইখিনি এনেকৈ ইয়াত লগাই দিব লাগিব এনেকৈ ৰেষ্টুৰেণ্টত দিয়ে খাবলৈ আৰু তেতিয়া টেষ্টটো আৰু বেছি ভাল হয় জুইচখিনিৰ এইটো আপোনালোকে স্কিপ নকৰিব এয়া মই এনেকৈ লগাই লৈছোঁ মই দুটা গ্লাছত এনেকৈ লগাই লোৱা হৈ গৈছে তাৰপাছত আমাৰ মধুৰি জুইচো ৰেডি হৈ আছে এতিয়া মই এইখিনি ধুনীয়াকৈ লৈ লৈছোঁ খাবৰ কাৰণে চাওক কালাৰটো বহুত ধুনীয়া হৈছে একেবাৰে নেচাৰেল হয় ইয়াত কোনো ধৰণৰ ফুড কালাৰ নাই এয়া আমাৰ মধুৰি জুইচ খাবৰ কাৰণে ৰেডি হৈছে আৰু অলপমান কাম আছে সেয়া হৈছে ডেকৰেশ্যনৰ কাম এতিয়া আমাৰ মধুৰি জুইচ খাবৰ কাৰণে একেবাৰে ৰেডি
খাবলৈ বহুত টেষ্টি হয়, হেলদি হয় আৰু ৰিফ্ৰেছিং হয়, গৰমত খাবৰ কাৰণে বহুত ভাল হয়। আপোনালোকৰ ঘৰত যদি মধুৰি আছে তেতিয়াহ'লে আপোনালোকে নিশ্চয়কৈ বনাব, খাই বহুত ভাল পাব। আৰু আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, মোৰ চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।